সো গাইজ আজি ভিডিঅ'টোত আমি শিকিম কেনেকৈ আপোনালোকে টায়াৰৰ কোনটো মডেল হয়, কোনটো চনত মেনুফেকচাৰিং হৈছিলে আৰু বাইকখনত কোনটো সাইজৰ টায়াৰ খাব সেইটো আমি শিকিম। তো ইয়াত দেখিব পাইছে 120 লিখা আছে, তো ডিভাইড আছে 80 17। তো এইটো মানে সাইজ এখন বাইকত খায় মানে। তো আমি এইটো শিকিলোঁ আৰু কোনটো চনত মানে টায়াৰটো বনিছিলে মানে কোনটো সপ্তাহত সেইটো চাম মানে আমি এতিয়া। তো প্ৰথমতে আপোনালোকে দেখিব পাৰিব ইয়াত তো মেনুফেকচাৰিং ডেটটো তো এনেকৈ চিৰিয়েল নাম্বাৰ থাকিব আৰু ইয়াত দেখিব পাৰিছে তো 23 মানে 2023 চনত মানে এইটো টায়াৰ বনিছিলে আৰু 48 সপ্তাহ। তো 48 যদি হিচাপ কৰোঁ আমি, তো 48 সপ্তাহত উইকত মানে এইটো হৈছিলে আৰু তো বনিছিলে। তো এইখন কাৰো দেখিব পাৰিছে আপোনালোকে 20 আছে, তো 2020 মানে এইটো হৈছিলে মানে টায়াৰটো বনিছিলে। তো 37 সপ্তাহত বনিছিলে আৰু। তো এইটো বাইকৰ আগফালে দেখিছে মানে এইটো 2016 মানে মেনুফেকচাৰিং হৈছিলে মানে লাষ্টৰ সংখ্যাটো। তো এনেকৈ আপোনালোকে চাব পাৰে। তো 19 সপ্তাহত হৈছিলে মানে তো বনিছিলে আৰু। তো 19 সপ্তাহ হ'লে কিমান হ'ব, মে' মাহত মানে বনিছিলে মানে টায়াৰটো। চ' গাইজ ভিডিঅ'টোত ইমানেই। তো ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব। আপোনালোকক কেনেকুৱা ধৰণৰ বাইকৰ ৰিলেটিভ বা কাৰৰ ৰিলেটিভ ভিডিঅ' লাগে তো কমেণ্টত জনাব। তো লগ পাম নতুন এটা ভিডিঅ'ত।